হাতৰ মুঠিত কলিজা বান্ধি নৌযাত্ৰা। বুধবাৰে মাজুলীৰ নিমাতীত অভিশপ্ত নাও দুৰ্ঘটনা। 2018 চনৰ 5 ছেপ্টেম্বৰত উত্তৰ গুৱাহাটীৰ ভয়ানক নাও দুৰ্ঘটনাৰ কথাও গুৱাহাটী উত্তৰ গুৱাহাটীৰ ৰাইজে নিশ্চয় পাহৰা নাই। কিন্তু বছৰি বছৰি ভয়ংকৰ নাও দুৰ্ঘটনাৰ পৰাও শিক্ষা নললে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে। এতিয়াও বিপদজনক গুৱাহাটী উত্তৰ গুৱাহাটী নৌযাত্ৰা। নাই লাইফ জেকেটৰো সুব্যৱস্থা। প্ৰাগ নিউজৰ সাংবাদিক ভাস্কৰ জ্যোতি শৰ্মাই যাত্ৰা কৰিছিল গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটী অভিমুখী এখন ফেৰীত। যাত্ৰাকালত চলন্ত জাহাজৰ ওপৰত যাত্ৰীৰ ওপৰত কি দেখিলে আমাৰ সাংবাদিকে? মাজুলীৰ শোকাবহ নাও দুৰ্ঘটনাই সমগ্ৰ ৰাজ্য জোকাৰি গৈছে আৰু সমগ্ৰ ৰাজ্যতে এতিয়া শোকৰ ছাঁ পৰিছে আৰু প্ৰশ্ন উঠিছে যে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ দ্বাৰা চলাচল কৰা এই নাওসমূহ বৰ্তমান যাত্ৰীৰ বাবে কিমান সুৰক্ষিত। আমি এখন গুৱাহাটীৰ পৰা মধ্যম খণ্ডলৈ যোৱা এখন ইতিমধ্যে ফেৰীত আমি নিজে যাত্ৰী হিচাপে আমি আহিছোঁ আৰু এটা কথা আমি লক্ষ্য কৰিছোঁ যে যাত্ৰীসকলে, সৰহসংখ্যক যাত্ৰী যিসকলে এই ফেৰী সেৱাৰ যোগেৰে গুৱাহাটীৰ পৰা প্ৰতিদিনে উত্তৰ গুৱাহাটীলৈ তেওঁলোকে যাতায়াত কৰে, অধিকাংশ যাত্ৰীয়ে কিন্তু যিসমূহ মই যিদৰে পৰিধান কৰি আছোঁ এই লাইফ জেকেটসমূহ তেওঁলোকে পৰিধান কৰিবলৈ তেওঁলোকে ইচ্ছা প্ৰকাশ নকৰে। ইয়াৰ এটা অন্যতম কাৰণ হৈছে এই লাইফ জেকেটসমূহ বৰ্তমান আও পুৰণি, তেওঁলোকে ব্যৱহাৰ নকৰাৰ ফলত তেওঁলোকে এই লাইফ জেকেটসমূহৰ যি ধৰণৰ ৰছী থাকিব লাগিছিল এই ৰছীসমূহ উৱলি গৈছে। গতিকে কেৱল আমি দেখুৱাবলৈহে পিন্ধিছোঁ আচলতে এই লাইফ জেকেটটোৰ যিসমূহ ইয়াৰ সুৰক্ষামূলক উপকৰণ, যিসমূহ ফিটা, সেই ফিটাসমূহ আচলতে ইয়াৰ পৰা ছিঙি গৈছে আচলতে। এতিয়া ভৰ বাৰিষা, লুইতত বুকু কপা পানী, চলমান ফেৰীৰ তলে ওপৰে নিৰ্ধাৰিত পৰিমাণতকৈ অধিক যাত্ৰী আৰু দুচকীয়া বহুসংখ্যক বাহন, হেতা ওপৰা কৰি ফেৰীলৈ উঠে যাত্ৰী। হয়, ভুল সকলোৰে আছে, ভুল নৌযাত্ৰীৰ, ভুল চৰকাৰী জল কৰ্মচাৰীৰ। লাইফ জেকেটসমূহ আপোনালোকে নিপিন্ধে, ইয়াৰ এটা কাৰণ কি? আপোনালোকে কি কাৰণে নিপিন্ধে? এইটো মানে পিন্ধা হোৱা নাই, মানে পিন্ধিব কোৱাও নাই, পিন্ধিব নকয়, কোৱা হোৱা নাই এতিয়ালৈকে, দিয়া নাই, নিদিয়ে ন, দিয়া নাই, এতিয়া দিলে আমি পিন্ধিলেও হয়, দিলে পিন্ধিলে হয়। আৰু লাইফ জেকেটসমূহ যিদৰে পিন্ধিব লাগে সেই পিন্ধিব পৰা ব্যৱস্থাও নাই আচলতে, ফটা, ইয়াৰ ৰছীও নাই, বান্ধিব পৰা ব্যৱস্থাও নাই। গতিকে এইসমূহ দিশ সুৰক্ষাৰ ব্যৱস্থা চাব লাগে ন। কিমান বছৰ হ'ল জাহাজত অহা যোৱা কৰা? জাহাজত অহা যোৱা কৰা মোটামুটি মোৰ 15 বছৰ হ'ল। 15 বছৰ আজিলৈকে লাইফ জেকেট পিন্ধি পাইছে? লাইফ জেকেট পিন্ধি পোৱা নাই আৰু পিন্ধাৰ কাৰণে সুবিধাও নাই। কিন্তু আপোনালোকে লাইফ জেকেটটো বিচাৰিব লাগে নিজেও, এইটো ভুল হৈছে বাৰু, আমাৰো ভুল। আপোনালোকে লাইফ জেকেটসমূহ যাত্ৰা পথত নিদিয়ে নেকি যাত্ৰীসকলক? দিয়ে, তে আমাৰ মানুহ পাব্লিকে নিপিন্ধে, আৰু পাব্লিকে নিপিন্ধে কি বুলি কয়, পিন্ধিব দিলে আমনি লাগে বোলে, নিজৰ জীৱনটোতকৈও পিন্ধিবলৈ তেওঁলোকৰ এলাহ নেকি আচলতে, তেওঁলোকে বিৰক্তি পায় পিন্ধি? বিৰক্তি পায়। তেওঁ ভুল আমাৰ চৰকাৰৰ কথা আৰু কামৰ মাজতো, চৰকাৰী জাহাজত নাই যাত্ৰীৰ পৰ্যাপ্ত সুৰক্ষা ব্যৱস্থা। এয়া হৈছে দুই পক্ষৰ অভিযোগ প্ৰতি অভিযোগ, কিন্তু ক'ব লাগিব লাইফ জেকেটো এয়া, মই পুনৰ দেখুৱাইছোঁ লাইফ জেকেটো এয়া, বান্ধিবলৈ একো ব্যৱস্থা নাই, ইয়াৰ যিসমূহ ইয়াৰ আচলতে সুৰক্ষামূলক বেল্ট, সেই বেল্টসমূহ ইয়াত নাই, যাৰ ফলত লাইফ জেকেটটা প্ৰপাৰ যিদৰে পিন্ধিব লাগে সেইদৰে পিন্ধিব পৰা নাযায়, যাৰ পৰিণতিত নৌযাত্ৰাৰ সময়ত জাহাজ এখনত পৰ্যাপ্ত লাইফ জেকেট, লাইফ বৰ্ডৰ অবিহনে প্ৰতিদিনে যাত্ৰীক ইপাৰ সিপাৰ কৰি আহিছে এইসকল আভ্যন্তৰীণ জল বিভাগৰ কৰ্মচাৰীয়ে। ইয়াৰ বিপৰীতে বিভাগটোৰ সপক্ষে চাফাই গালে বিভাগৰেই যুটীয়া সঞ্চালকে। পৰিণতিত বছৰি অসমত এতিয়া ভৰ বাৰিষা বৃদ্ধি পাই আহিছে এনে নাও দুৰ্ঘটনা। কেমেৰাত ৰাজু বৰুৱাৰ সৈতে গুৱাহাটীৰ পৰা মই ভাস্কৰজ্যোতি শৰ্মা, প্ৰাগ নিউজ, গুৱাহাটী।